नमस्कार, मैं बुबुल बरुआ उर्फे मेजर संग्राम उर्फे संग्राम শইকীয়া बहु आशाल 1997 सन আলফাত যোগদান কৰিছিলোঁ। সেই সপোন পূৰণ নহোৱাত মই এতিয়া মূলহুতিলৈ ঘূৰি আহিছোঁ আৰু অতিৰিক্ত আৰক্ষী সঞ্চালক প্ৰধান হিৰণনাথ ছাৰৰ কাষ চাপিছোঁ। ছাৰৰ জৰিয়তে চৰকাৰক অনুৰোধ জনাওঁ যে মোক এটা কৰ্মসংস্থাপনৰ ব্যৱস্থা কৰি দিয়ে যাতে মই এটা ভাল জীৱন যাপন কৰিব পাৰোঁ। ধন্যবাদ।